নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কানাড়া বেংকত খালী হোৱা প্ৰায় 3000 এপ্ৰেণ্টিছ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। এখন হ'ল কানাড়া বেংকৰ এডভাৰটাইজমেণ্ট। তোমালোকে যদি সবিশেষ তথ্যখিনি চাব খোজা ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিবা। এনগেজমেণ্ট অফ গ্ৰেজুৱেট এপ্ৰেণ্টিছ আণ্ডাৰ এপ্ৰেণ্টিছশ্বিপ এক্ট 1961 ফৰ ফাইনেন্সিয়েল ইয়েৰ 2024-25। এই এপ্ৰেণ্টিছৰ পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা এপ্ৰেণ্টিছশ্বিপ পৰ্টেলত গৈ তোমালোকে আবেদন কৰিব পাৰিবা। এপ্ৰেণ্টিছশ্বিপৰ যিটো পৰ্টেল সেইটো হ'ল www.nats.education.gov.in। ইম্পৰ্টেণ্ট ডেটখিনি তোমালোকে চোৱা। অপেনিং ডেট হ'ল 21/9/2024, অৰ্থাৎ অনলাইন আৰম্ভ হ'ব 21/9/2024 তাৰিখৰ পৰা, আৰু ক্লজিং ডেট হ'ল 4/10/2024, অৰ্থাৎ 4/10/2024লৈকে তোমালোকে অনলাইন কৰিব পাৰিবা। ডিটেইলছ অফ ট্ৰেইনিং ছিট, এইবিলাক ট্ৰেইনিং ছিট বুলিয়ে কোৱা হৈছে যিহেতু এইখিনি এপ্ৰেণ্টিছৰ হয়। নাম্বাৰ অফ ট্ৰেইনিং ছিট 3000, আৰু ইয়াতে ষ্টেট অনুযায়ী ক'ত কিমান পদ খালী আছে তোমালোকে সবিশেষ তথ্যখিনি চাব পাৰিবা। অসমত বিশেষকৈ পদ খালী আছে। নাম্বাৰ অফ ট্ৰেইনিং ছিটছ 30, অৰ্থাৎ ইয়াৰে SC বাবে 2টা, ST বাবে 3টা, OBC বাবে 8টা, EWSৰ 3টা, আনৰিজাৰ্ভৰ 14টা। ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চোৱা। চিটিজেন ইণ্ডিয়াৰ হ'ব লাগিব, আৰু ছাবজেক্ট অফ নেপাল, ভূটান ইয়াত আছে, তিব্বতীয়ান ৰিফিউজি, এইখিনি তোমালোকে চাই ল'বা। 20 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। ৱাইজ চিডুল কাষ্ট, চিডুল ট্ৰাইবৰ বাবে 5 বছৰ থাকিব, আদাৰ বেকৱাৰ্ড ক্লাছৰ বাবে 3 বছৰ, ডিজেবিলিটিছসকলৰ বাবে 10 বছৰ ইয়াত ৰিজাৰ্ভেশ্যন থাকিব। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন চোৱা। ডিগ্ৰী ইন এনি ডিচিপ্লিন ফ্ৰম এ ইউনিভাৰ্চিটি ৰিকগনাইজ বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, এনি ইকুইভেলেণ্ট কোৱালিফিকেশ্যন ৰিকগনাইজ এজ বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট। অৰ্থাৎ এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'লে তোমালোকে অনলাইন কৰিব পাৰিবা। টেষ্ট ফিজিকেল মেডিকেল ফিটনেছ আৰু টেষ্ট অফ লোকেল লেংগুৱেজ, এই ক্ষেত্ৰতো ইলিজিবিলিটি ক্ৰাইটেৰিয়া আছে, তোমালোকে এইখিনি ডেছক্ৰিপশ্যন বক্সত চাই ল'বা। পিৰিয়ড অফ এপ্ৰেণ্টিছশ্বিপ ট্ৰেইনিঙৰ সম্পৰ্কত চোৱা। 1 year হয় এই পষ্টবিলাক, আৰু প্লেচ অফ ট্ৰেইনিং অন জব ট্ৰেইনিং উইল বি ইম্পৰ্টেড টু দ্য কেণ্ডিডেটছ এট দ্য চিলেক্টেড ব্ৰাঞ্চেছ এজ পাৰ কৰ্চেছ বা কাৰিকুলাম। প্ৰফাইল হ'ব এপ্ৰেণ্টিছ। আৰু ষ্টাইফেন কেনেকৈ দিব চোৱা। ষ্টাইফেন হ'ব 15,000 টকা। এপ্লিকেশ্যন ফিজটো চোৱা। কেটেগৰী ৱাইজ এপ্লিকেশ্যন ফিজ SC, ST, PWBDৰ বাবে এপ্লিকেশ্যন ফিজ নাই, আৰু অল আদাৰ্ছ অৰ্থাৎ জেনেৰেল, OBC এইসকলৰ বাবে এপ্লিকেশ্যন ফিজ হ'ল 500। যদি তোমালোকে এই পদসমূহৰ বাবে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে 4/10/2024 ভিতৰত অনলাইন কৰিব লাগিব, আৰু 21 তাৰিখৰ পৰা অনলাইন আৰম্ভ হ'ব। www.canarabank.com এই ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰা বা সবিশেষ তথ্যখিনি জানিব পাৰা। আজিলৈ ইমানেই, ধন্যবাদ।